অসমত আই এছৰ জাল নমস্কাৰ আপুনি চাই আছে চিটি 18 ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী গুৰুত্বপূৰ্ণ খবৰ অসমত আই এছৰ জাল গোৱালপাৰা সদৰ থানাত মাৰাথন জেৰা চলিছে কুখ্যাত আই এছৰ ধৃত তিনি সদস্যক্ৰমে ৰঞ্জিত ইছলাম ওৰফে ৰঞ্জিত আলী মুকাদিৰ ইছলাম ওৰফে লুইছ জামিল জামানৰ বহুৰূপীৰ দৰে তিনি সদস্যই ৰাজ্যত জাল মেলিছিল জেহাদৰ শ্ৰমিক গাড়ী চালক আৰু আধাৰ কেন্দ্ৰৰ কৰ্মচাৰীৰ বেশত আই এছৰ তিনি সদস্যই নামনি অসমত পৰিকল্পনা ৰচিছিল ভয়ংকৰ কুটাঘাতৰ বাৰ দিনৰ জেৰাত আৰক্ষীয়ে উদ্ধাৰ কৰাৰ সম্ভাৱনা আছে অসমত খোপনি পোতা কুখ্যাত আই এছৰ আঁৰৰ বহু গোপন তথ্য ছচিয়েল মিডিয়াত দিল্লী আৰক্ষীয়ে ৰখা চোকা নজৰৰ বাবে জালত পৰিল গোৱালপাৰাৰ তিনি আই এছ সন্ত্ৰাসবাদী ধৃত তিনি সন্ত্ৰাসবাদীক জেৰা চলাই থকাৰ মাজতে এই ভাষ্য দিলে ৰাজ্যৰ অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান মুকেশ আগৰৱালাই আৰক্ষী বিষয়াগৰাকীৰ মতে ছচিয়েল মিডিয়াত এক্টিভ আছিল তিনিওটা সন্ত্ৰাসবাদী ইতিমধ্যে তিনি সন্ত্ৰাসবাদীয়ে আই এছৰ সৈতে জড়িত থকাৰ লগতে দুইধনৈ ৰাস খুলি ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰাৰ কথাও স্বীকাৰ কৰা বুলি মন্তব্য কৰিছে অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে তেওঁলোকৰ প্ৰফাইল যিটো আছে আমি ছ'চিয়েল মিডিয়াত প্ৰফাইল চাই পেলাই আমি জেনেৰেলি এটা নিজে নিজে ৰেডিকেলাইজ হয় কিছুবিলাক ট্ৰেডিঙলৈ যায় কিছুবিলাকক মাতি পেলাই তেনেকৈ বুজাই দিয়া হয় চ' এইবিলাক গোটেই বস্তু এনালাইচিছ এটা আমাৰ কণ্টিনিউৱাছ প্ৰচেছ আছে এইটো কালি আমি কোৰ্টত প্ৰডিউচ কৰি তেওঁলোকৰ অলৰেডি পুলিচ কাষ্টডিত লৈছোঁ আমি ডিটেইল সিহঁতৰ লগত কথা পাতি আছোঁ আৰু পাতি থকা হ'ব আমি বাৰ দিন কাষ্টডি পাইছোঁ তেওঁলোকে যিটো কথা কৈ আছে চ' আমি বেলেগ ইমিডিয়েটলি বেলেগ ডিষ্ট্ৰিক্টত নেটৱৰ্কটো আমি দেখা নাই বাট দেন উই ডোণ্ট বিলিভ এনিথিং চাওক আপুনি শ্লিপাৰ চেলৰ ডেফিনেশ্যন যদি আপুনি ল'ব যায় তো আপুনি তেওঁলোকক সেইটো কেটেগৰীত ৰাখিব পাৰে না আদাৰৱাইজতো কোনোবা আধাৰ সেইটো চেণ্টাৰত কাম কৰি আছে কোনোবা ফিচ মাৰ্কেটত কাম কৰি আছে কোনোবা ড্ৰাইভাৰ আছে চ' সি তাৰ সেইটো হ'ল তাৰ প্ৰফেশ্যন চাওক এতিয়া ইনিচিয়েলিতো তাহাঁতি এইটোৱে কৈছে যে হয় আমি কিবা এটা ৰাস বুলি কোৱা নাই মেলা এটা তো মেলা চবেই জানে যে মেলাটো মেলাই হয় এই দিৱালীত যিটো পট্টা পটোৱা হয় তাৰ যিটো ক্ৰেকাৰ্ছ এক্সপ্লছিভছ মেটেৰিয়েল প্লাছ মাচিছ যিটো ডাঙৰ পেকেট থাকে তাৰ মাচিছৰ ওপৰতো কাটি দিলে চবতটো অলপ অলপ হ'লেও বাৰুদ আছে তাৰপিছত বেলেগ এক্সেচৰিজবিলাক মিলাই পেলাই ইটছ পিয়'ৰলি ইম্প্ৰভাইজড কিন্তু এটা কিন্তু আছে যে মানে আমি কনক্লুজিভ ফাইনেল অপিনিয়ন এইবিলাকত আমি ফৰেনচিক ৰিপৰ্টৰ পিছতে দিওঁ ইফালে ৰঞ্জিত আলী আৰক্ষীৰ জালত পৰা ৰঞ্জিত আলী জেহাদী কাৰ্যকলাপত জড়িত নহয় বুলি মন্তব্য কৰিছে পৰিয়ালে আনকি ওচৰ চুবুৰীয়াইও এই কথা অস্বীকাৰ কৰিছে তিনিটাকৈ কুখ্যাত আই এছ আই এছ আৰক্ষীৰ জালত পৰিছে আৰু ইয়াৰে অন্যতম হৈছে ৰঞ্জিত আলী এইজন ৰঞ্জিত আলী জেহাদীৰে জড়িত নহয় বুলি মন্তব্য কৰিছে পৰিয়ালে সমান্তৰালকৈ ওচৰ চুবুৰীয়াইও এই কথা অস্বীকাৰ কৰিছে আমি কিছুদিন আগতে বাদ দিছে পঢ়াটা বাদ দি এনে কাম কাছে ধান্দা কৰিছে অভাৱী সংসাৰ তাৰপিছত এই বাবাটা অচল হৈ গ'ল প্ৰেচাৰ ষ্ট্ৰক হৈ গ'ল তখন তাৰ ওপৰত সংসাৰটা মতে তাৰ ওপৰত মাথাত পৰি গ'ল নেকি পৰি যাওঁতে তাই এনে এনে টুকটাক কৰি মাছ বজাৰত যায় হাতত থাকে আৰু টুকটাক কৰি চাৰ্ফে ঠাৰ্ফে কাম কৰে অলপ চলপ ঘৰৰ পৰা উই মাছ যদি আহে ছয়টা বা চাৰিটা এইৰং টাইমত ওলাই যায় নটাতো ঘূৰে দহটাতো ঘূৰে দিনৰ এই কৃষ্ণ বজাৰত খাই দে দুইটা বা আঢ়াইটাৰ টাইমত মই মাছৰ কালেকশ্যন কৰিব যায় ভাত খাই যাম মোক ফোন কৰি আছে ভাত খাই যাম পাছত দুই পিচ মাছ ভাজি দিলোঁ কাইবা পূৰা ফোন কৰি আছে মই ভাত খোৱাত তাল পাই নাই কোনে ফোন কৰি আছে কাই ফোন কৰি আছে বাবা মইতো ক'ব নাপাওঁ এখন তাক কৈছে তাই কৈছে মা মোক ফোন কৰি আছে মই কামত যাম মই ভাত নাখাওঁ এতিয়া মাছটাই খাই যাওঁ আৰু কি গম পালোঁ চাৰিটামান টাইমত মোৰ এই যে দুই নম্বৰ ল'ৰা এটা ফোন কৰিছে ফোন কৰিছে ফোন কৰি কিবা সুধিব খুজিছে ঘৰত তাৰ চুইচ অফ ঘৰত কোনো কোনোদিনো কোনো ল'ৰা ছোৱালী নাই আমাৰ ঘৰত কোনো বন্ধু বান্ধৱ তাৰ নাই ভালে মাছৰ কাম চাম কৰে এতিয়া শুনাব দেখাব বজাৰ ঘাটেও দেখাব কি কাম কৰে বুলি জানে মাছৰ কাম কৰে বুলি জানো এইটো আমি আচৰিত নহয় ছাৰ এইটো কেনেকৈ হ'লে ল'ৰাটাকে আমি গমেই নাপাওঁ গমেই নাপাওঁ তেওঁ এনেকুৱা ধৰণৰ ল'ৰা নহয় সাধাৰণতে কি তেওঁ মাছ বিক্ৰী কৰে মাছ বিক্ৰী কৰি ঘৰত আহে ৰাতিপুৱা মানে ধৰক পাঁচ চাৰিটা বজাত ওলাই যায় মাছ যি হৈছে বৰপেটাৰ পৰা আহে না এইটো এটা ষড়যন্ত্ৰ হ'ব পাৰে কিন্তু তেখেত এনেকুৱা ধৰণৰ ল'ৰা নহয় এইটো আমি ৰাইজে চবেই জানো
যে তেও একেলগে আমার একেলগে লিখা পড়া করা হয় একেলগে এলপি স্কুলতে পড়া লুজ জামাল হি তুমি কব ন আর ভিতর কথা মানে মই অপরত ভালে দেখা পাব ভিতর কথা তো সি মই জানা হিসাবত কিবা ব্যাংকত কাম করে গোয়ালপাড়া ব্যাংকত পাঞ্জাব ন্যাশনাল ব্যাংকত আধার কার্ডৰ কাম করে আধার কাম আগত গাড়ি আমার হতলে আহিছে আই এস এর ধৃত সদস্য লুইজ জামিলর মাতৃৰ প্রতিক্রিয়া যেহেতু জড়িত নাই লুইজ জামিল আধার কার্ডর কামত জড়িত বলে মাতৃয়ে প্রকাশ করেছে আর আধার কার্ডর কামর বাবেই দেওবারে উলাই গেছে ঘরপরা শনিবারে প্রাক্তন প্রেমিকায় ফোন করেছিল লুইটক লুইটর বিরুদ্ধে কিছুদিন পূর্বে উত্থাপিত হয়েছিল লাভ জেহাদর অভিযোগ আধার কার্ডর সার আহা বলে কৈছে এমবাবাদ না কিবাদ কয় জানো তারপরা মোর সার আহিছে আমার আধার কার্ডর কিবা বলে ট্রেনিং লব মোক মাতিছে মাতিছে বলে কয় সেই মধুমণ্ডল সদস্য কয় কি মোক আজি এটা ঘর ভাড়া করে দিয়া তারপর বলে ঘর ভাড়া করে দিছে দি তাই তার নানি ঘর থাকিব কইছে রাতে থাকিছে কি কইছে রাতেপা বলে চা খাইছে চা খাওয়ার পাছত বলে কইছে তুমি কত আছা আহা আর কি তারপর তাই ঘর এক কিছু নাই থাকিলে বুঝি গম পাল হয় তাই এনে গুছি গেছে স্যার সেইদিনা সেইদিনা ঘর যেটা আসলে সেইদিনা তাক কোনে মাতিছিল ফোন অ কি নন্দিতা বর্মনে মাতিছে হয় নন্দিতা নন্দিতা বর্মন তার আগতে ছোৱালীটোক ভাল পাইছিল সেইটো লৈ একবার তার বহুত কি হৈ গেছে লাভ জেহাদৰ ঘটনাটো জড়িত এনেকুৱা কিবা এটা আছিল কিবা কেস আছিল নেকি আপোনাৰ মোৰ লৰাৰ সেই ছোৱালীটো একবাৰ দুবাৰ আহিছিল একবাৰ হাতে আমি পুলিচক ধৰাই দিছোঁ বয়স কম হৈছিল পুলিচক দিছোঁ আগিয়া থানাৰ পুলিচক দি দিছোঁ দ্বিতীয়বাৰ আহিছিল আমি এনেকৈ কৈছোঁ মাৰে তুমি ইয়াৰ পৰা গুচি যোৱা তোমাক আমাৰ নালাগে আৰু কি তুমি যেতিয়া তোমাৰ মা দেউতা এগ্ৰি হয় আমাৰ লগত দিব আহিব নহ'লে আমি এতিয়া নলওঁ এইবুলি কৈও সেইদিনা সেইদিনা ঘৰলৈ বাৰে বাৰে ফোন আহিছিল ছোৱালীজনীয়ে মাতিছিল ছোৱালীটো মাতিছিলে গোৱালপাৰাত মাতিছিল তাই কৈছে বোলো মই কালি যাম কালি কাম আছে মোৰ কাম কৰিব যাম আৰু কি এনেতে ফোন আহিল ফোন অহাৰ পাছত তাই গুচি গ'ল মুকাদ্দিৰ তাৰমানে মোৰ ভাতিজাৰ ল'ৰা মোৰ সৰু ল'ৰা তাৰমানে দুই ভাই সেই দুই ভাই একেলগতে কৈছোঁ চ' যাওঁ তেতিয়া আমি নানী ঘৰত থাকিম নানী ঘৰত থাকিম তাতে যাওঁ আৰু কি চাৰ ঘণ্টা তাত দুয়ো ভাই গৈছে আৰু কি চুৰিখন বেৰাত লটকাই আছিল তাৰপিছত মই এই ঘৰতে আছিল মই চুৰিখন ওলাই দিছো কয় কি বোমা মাছে ছাৰটো এইবিলাক তাৰ নাই কয় কি এইবিলাক পাইছো বোলে এইবিলাক তাৰ হাতত কোনো একো বস্তু মোৰ হাতত নাই খালি আমাক মজিয়াত মাটিত পৰি থকা দেখাইছে কয় এইগিলা এইগিলা বনাইছে বুলি অকণ এইগিলা টানি ষড়যন্ত্ৰ কৰিহে মোৰ ল'ৰা দুটা ঘৰত এইবিলাক ঘৰত মোৰ ঘৰত একো পোৱা নাই আৰু অসমত আই এছৰ দৌৰাত্ম্য এই গুৰুত্বপূৰ্ণ অতিস্পৰ্শগতৰ বিষয়টো সন্দৰ্ভত আৰক্ষী আৰু শেহতীয়াকৈ কি কি তথ্য লাভ কৰিবলৈ সক্ষম হৈছে সকলো খবৰ লাভ কৰিবলৈ আমি পোনপটীয়া সম্প্ৰচাৰত দুধনৈত থকা আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ ভাস্কৰ এক ভয়ংকৰ পৰিকল্পনা ভয়ংকৰ কুটাঘাতৰ পৰা ৰক্ষা পৰিছে দুধনৈৰ ৰাস মহোৎসৱ গতিকে এই মুহূৰ্তত আৰক্ষী আৰু কি কি তৎপৰতা গ্ৰহণ কৰিছে বাৰ দিনৰ জিম্মাত লৈছে তিনি জেহাদী তিনি আই এছৰ কুখ্যাত সন্ত্ৰাসবাদীক গতিকে এই মুহূৰ্তত আৰক্ষী আৰু কি কি নতুন নতুন তথ্য উদ্ঘাটন কৰিবলৈ সক্ষম হৈছে আই এছৰ এই দৌৰাত্ম সন্দৰ্ভত শনিবাৰে নিশা ইয়াক নিশাটো কটাইছিলে দেওবাৰে যোৱা ঠিক একটা বজাত দিল্লী আৰু জলপাৰাতকে এই যিটো কথা এশ দুই যিটো কথা এই কথাটো অভিযান চলাইছিলে অভিযানৰ সময়ত সেই দীপকসহ আই ডি সহ সেই তিনি যুৱকক গ্ৰেপ্তাৰ কৰি সক্ষম হৈছিল তাৰপাছতে চুৰ চাইছিল নৰ তথ্য আচলতে ভিন্ন দলে কব বিচাৰিছে ইয়াৰ পাছত এই তিনিজনকে জড়িত হৈছে যি হওক সেই আৰক্ষীসকলে কৰা তথ্য যিহেতু দিল্লী আৰক্ষীসকলক চূড়ান্ত যি তথ্য লাভ কৰিছিলে বিশেষকৈ ছ'চিয়েল মিডিয়াৰ আচলতে যিবোৰৰ তেওঁলোকৰ শক্তি আছিল সেই ছ'চিয়েল মিডিয়াৰ সক্ৰিয়তাৰ ওপৰত তেওঁলোকে তাৰপাছত সেই অভিযান বা তেওঁলোকৰ গতিবিধি আচলতে নিৰীক্ষণ কৰিছিলে দিল্লী আৰক্ষীয়ে দিল্লী আৰক্ষীৰ লগত সকলো তথ্য আহি পোৱাৰ পাছতেই দিল্লী আৰক্ষীয়ে অভিযানত কিছু যোৱাৰ পৰা আছিল আৰু সম্পূৰ্ণ পৰিকল্পনা যি ৰাস সেই ৰাসখিনি তেওঁলোকে পৰীক্ষামূলকভাৱে লগতে আই ডি পৰিচালনা কৰে সেই যদি আই আই টি বিশ্বত তেওঁলোকে সফলতা লাভ কৰে তাৰপাছত তেওঁলোকৰ প্ৰভাৱী লক্ষ্য হৈ পৰিব দিল্লী অৰ্থাৎ দেশৰ ৰাজধানী গতিকে যি গ্ৰীষ্মৰ পৰা দিল্লীলৈ এক ভয়ংকৰ কথা যেতিয়া পৰিচালনা কৰিব লাগিব সেই পৰিকল্পনা অৰ্থাৎ এইটো কথা
নিশ্চয় 102 নম্বৰ কোঠাৰে 102 নম্বৰ কোঠাৰ পৰাই পৰিকল্পনা ৰচনা কৰা হৈছিল কুটাঘাটৰ পৰিকল্পনা ৰচনা কৰিছিল 3 ISA আৰু এই সন্দৰ্ভত ভাস্কৰে আমাক সেই স্থানৰ পৰা জনাই আহিছে শেহতীয়া খবৰ ভাস্কৰ হয় 102 নম্বৰ কোঠাৰ কথা আপুনি আমাক জনাই আহিছে আৰু জনাওক আৰক্ষীৰ বৰ্তমান তৎপৰতা কেনেকুৱা নামনি অসমত আৰু IS বিৰোধী কেনেকুৱা ধৰণৰ অভিযান পৰৱৰ্তী সময়ছোৱাত আৰক্ষীয়ে গ্ৰহণ কৰিব ইতিমধ্যে 3গৰাকীক জাহাৰীক যি গোৱালপাৰা থানাত ৰখোৱাইছে আৰক্ষীৰ সেই ক্ষীপ্ৰ বিষয়াক তেওঁলোকে পৃথকে পৃথকে সোধা পোছা কৰা হৈছে যে তেওঁলোকে কেনেদৰে এই যি জাহাৰী কাৰ্যকলাপ কেনেদৰে খাঙো খাই পৰিল ক'ৰ পৰা তেওঁলোকে আৰু ক'ত কিবা পৰিকল্পনা আছিল নেকি কাৰণ বৰ্তমান সময়ত যি ধৰণৰ আৰক্ষী হাতত যি তথ্য আহি পৰিছে সেই তথ্য অনুসৰি কেৱল এই যি দুষ্ণৈ যি ৰাস সেই ৰাস ৰক্তাক্ত কৰাৰ পৰিকল্পনা আচলতে তেওঁলোকৰ হাতত আহি পৰিছে আৰু ইতিমধ্যে বহুকেইজন যুৱক বিভিন্ন স্থানৰ পৰা তেওঁলোকে সোধা পোছাৰ বাবে আটক কৰিছে সেয়া নিশ্চিত হোৱা নাই আৰু যে ইয়াত জড়িত হৈ থাকিব পাৰে সেয়াও আচলতে প্ৰশ্ন সেই প্ৰশ্ন নুই কৰা নাই আৰক্ষীয়ে তাৰ বিপৰীতে মই ইয়াত যিহেতু যথেষ্ট সচেতন লোক আছে গোৱালপাৰা মাছপথে আচলতে পৰিকল্পনা চোৱা আছিল ৰক্তাক্ত কৰাৰ যি দুষ্ণ ৰক্তাক্ত কৰাৰ পৰিকল্পনা চোৱা আছিল গতিকে মই সচেতন যুৱকসকলৰ কাষলৈ যাম তেওঁলোকৰ আমি জানিম তেওঁলোকৰ ভাষ্য চেষ্টা কৰিম দাদা গোৱালপাৰা মাছ পূজা এটা লজ লজৰ কোঠাত এনেকুৱা এটা ভয়ংকৰ পৰিকল্পনা বিপদজনক এটা চাঞ্চল্যকৰ ঘটনা কিন্তু এই ক্ষেত্ৰত আমি কৈছোঁ যে দিল্লী পুলিচ আজি কেন্দ্ৰীয় চৰকাৰৰ নিয়ন্ত্ৰণত তেওঁলোকৰ আজি তেওঁলোকৰ যিটো নিৰ্দেশ বা তেওঁলোকৰ যিটো আপোনাৰ যোগাযোগৰ ভিত্তিত অসম পুলিচে তেওঁলোক গ্ৰেপ্তাৰ কৰিছে কিন্তু আমাৰ এটা প্ৰশ্ন যে 23 তাৰিখে ইয়াতে দুজন যিটো ইয়াতে ৰেকৰ্ড পোৱা গৈছে বা ভাস্কৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত ৰাইজ বৰ্তমানে আতংকিত ভীতিগ্ৰস্ত হৈ আছে বহু প্ৰশ্ন এই মুহূৰ্তত সন্মুখলৈ আহিছে কেনেদৰে কাৰ ছত্ৰ চাইড এনেদৰে অসমত IS জাল পেলাবলৈ সক্ষম হ'ল আৰু এই জাল উৎখাত কৰিবলৈ আৰক্ষীয়ে পৰৱৰ্তী সময়ত কি ভূমিকা গ্ৰহণ কৰে সেয়া হ'ব অতি লক্ষণীয় IS 3 জাহাৰী আৰক্ষীৰ জালত পৰা ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হোজাইৰ বিধায়ক শিলাদিত্যদেৱে প্ৰয়োজনত দিল্লী আৰক্ষীৰ সহায় লৈ ৰাজ্যৰ পৰা IS লগতে জাহাৰীক সমূল আঞ্চে উৎখাত কৰাৰ বাবে আৰক্ষীক আহ্বান জনালে বিধায়ক শিলাদিত্যই জাহাৰী বিৰোধী অভিযান পুৰা গোটেই অসমত হ'ব লাগে আৰু মই ভাবোঁ যদি অসমত যদি ভালকৈ কম্বিং অপাৰেশ্যন কৰা যায় আৰু ক'ত ক'ত কৰিব লাগিব অপাৰেশ্যন এইটো আমাৰ আৰক্ষীয়ে ভালকৈ জানে কোনটো স্কুলত সোমাব লাগিব তেওঁলোকে ভালকৈ জানে কোনটো গাঁৱত যাব লাগিব তেওঁলোকেও ভালকৈ জানে কোনটো চৰ চাপৰিত যাব লাগিব তেওঁলোকে ভালকৈ জানে কোনটো জিলাত জিহাদীসকল বহি আছে আমাৰ আৰক্ষীসকলে ভালকৈ জানে কিন্তু সাহস গোটাই পেলাই লাগিলে দিল্লী পুলিচকো মাতি লওক লৈ পেলাই কম্বিং অপাৰেশ্যন কৰক চাব তেতিয়াহ'লে আমাৰ কিন্তু ভাৰতবৰ্ষ বাচিব আদাৰৱাইজ ইমান জিহাদী গ্ৰুপ সোমাই গৈছে যে আমি কিন্তু অসুৰক্ষিত হৈ আছোঁ এতিয়া অসমবাসীয়ে পৰৱৰ্তী খবৰ নাটকীয় পথ পৰিৱৰ্তন ঘটিছে মহাৰাষ্ট্ৰৰ ৰাজনীতিত বুধবাৰে সন্ধিয়া 5 বজাৰ ভিতৰত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিবলৈ উচ্চতম ন্যায়ালয়ে ৰায়দান কৰাৰ পূৰ্বে পদত্যাগ কৰে মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবীশ আৰু উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰে এই পদত্যাগে স্পষ্ট কৰিলে বুধবাৰে আস্থাভোটত ফাড়নবীশ চৰকাৰ পৰাস্ত হোৱাটো নিশ্চিত মুখ্যমন্ত্ৰী আৰু উপ মুখ্যমন্ত্ৰীৰ পদত্যাগৰ পাছতে অৰ্থহীন হৈ পৰিল কাইলৈৰ আস্থাভোট এতিয়া ৰাজ্যপালে NCP শিৱসেনা আৰু কংগ্ৰেছৰ মিত্ৰজোঁটক চৰকাৰ গঠনৰ বাবে সুবিধা প্ৰদান কৰিব যদি NCPৰ বিধায়কসকলে অজিত পাৱাৰৰ প্ৰৰোচনাত নপৰে তেনেহ'লে কাইলৈ মহাৰাষ্ট্ৰত 3 দলৰ মিত্ৰজোঁটৰ চৰকাৰ গঠন হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈছে উল্লেখযোগ্য যে অজিত পাৱাৰক হাতৰ মুঠিলৈ আনি নিশাটোৰ ভিতৰতে চৰকাৰ গঠন কৰিছিল দেৱেন্দ্ৰ ফাড়নবীশে শনিবাৰে পুৱাই শপত লৈছিল বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনে কিন্তু আজি উচ্চতম ন্যায়ালয়ৰ 3জনীয়া খণ্ড বিচাৰপীঠৰ ৰায়ে ওলট পালট কৰি দিলে বিজেপিৰ স্বপ্ন মহাৰাষ্ট্ৰ কি জনতানে হমাৰি মহায়ুতি কো সম্পূৰ্ণ বহুমত দিয়া এই জেছে মহায়ুতি কো জনাদেশ থা উসমে ভি ই জনাদেশ ভাৰতীয় জনতা পাৰ্টি কো থা क्योंकि भारतीय जनता पार्टी जितनी सीटें लड़ी उसमें से तकरीबन 67 से 70% सीटें हम लोगों ने जीती और शिवसेना जितनी सीटें लड़ी उसमें मात्र 44% सीटें वो जीत पाई हमारी बार्गेनिंग पावर बढ़ सकती है ये देखते हुए शिवसेना ने पहले दिन से ही बार्गेनिंग शुरू की और घोषणा की हम भले ही महायुति में चुनकर आए हो किंतु हम सभी पार्टियों से बात करेंगे और हमको जहां मुख्यमंत्री मिलेगा वहां पर हम
उनके साथ जाएंगे। उन्होंने ये भी कहा कि हमको 2.5 साल मुख्यमंत्री देने का वादा ये किया गया है, जो बिल्कुल गलत बयान था। भारतीय जनता पार्टी के नेताओं ने, हमारे अध्यक्ष अमित भाई शाह जी ने बहुत स्पष्ट रूप से बताया, कभी भी शिवसेना को 2.5 साल के मुख्यमंत्री का वादा नहीं किया गया था। जो वादा नहीं किया था उसको छोड़कर जो वादे किए थे उसको पूरा करने के लिए हम कभी भी तैयार थे, लेकिन 2.5 साल के मुख्यमंत्री का जो वादा नहीं किया था उस पर अड़कर हमसे बातचीत करने की जगह शिवसेना ने तुरंत कांग्रेस और एनसीपी से बातचीत शुरू की, तो उनकी मंशा यह स्पष्ट थी कि वे उनके साथ सरकार बनाना पहले दिन से चाहते थे। और उसके बाद जो राज्य में हुआ हम सबने देखा, असेंबली की मियाद जब समाप्त हुई उस समय सबसे बड़ी पार्टी के रूप में बीजेपी को बुलाया गया। भारतीय जनता पार्टी ने हमारे पास 105 और हमारे जो अपक्ष इनका समर्थन हासिल है, इससे ज्यादा लोग हमारे पास अभी नहीं है, इसलिए हम सत्ता नहीं बनाना चाहते, ये सैद्धांतिक भूमिका हमने रखी, मैंने इस्तीफा भी दिया। Especially today in this Constitutional Day, it's a big victory for democracy and constitutional values. They installed a minority government in Maharashtra, bypassing all the parliamentary conventions and constitutional values. Today morning, anyway, Honorable Supreme Court has given a clear direction to the governor of Maharashtra and to the country by asking a floor test before tomorrow evening itself. Created the entire turning point because they didn't have the majority numbers. The minority government sworn in, they think that by horse-trading they can keep that government. But now everything is clear. This is not only the failure of Devendra Fadnavis. It is actually a big slap on the face of the masters who are sitting here in Delhi also. আপুনি চাই আছে চিটি 18। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ হাহাকাৰ কৰাৰ কোনো প্ৰয়োজন নাই। ৰাজ্যজুৰি চিএপিৰ বিৰুদ্ধে ক্ষোভৰ উদগীৰণ হোৱাৰ সময়তে এই তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। এফালে বিতৰ্কিত বিধেয়কখনৰ বিৰুদ্ধে ৰাজ্যৰ দল সংগঠন, আনফালে কেৱৰ পক্ষত চৰকাৰৰ সমৰ্থনত মিত্ৰ দল বিপিএফ। কেৱক লৈ হাহাকাৰ কৰাৰ প্ৰয়োজন নাই। পৰাই কৈ আহিছে যে চেপ বিলটো আনো, তো আমি জানো সেইটো আছিল হ'লেও খালি আনি আনিব, ইয়াত আৰু কোনো উপায় নাই। হয়, যি সময়ত মিত্ৰদল অগপয় বিজেপিৰ নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ পোনপটীয়া কোনো স্থিতি প্ৰকাশ কৰিব পৰা নাই, সেই সময়তেই আন এটা মিত্ৰদল বিপিএফ থিয় হৈছে বিজেপিৰ আত্মবিশ্বাস হৈ। হাগ্ৰামাৰ মতে কেৱক লৈ কোনো প্ৰশ্নৰ উত্থাপন হ'ব নালাগে। অৱশ্যে অসমৰ বিভিন্ন দল সংগঠনে যিহেতু কেৱৰ বিৰুদ্ধে আন্দোলন কৰি আহিছে, তেনে ক্ষেত্ৰত চৰকাৰে ৰাইজৰ মতামত লৈহে সিদ্ধান্ত ল'ব বুলি তেওঁ আশা কৰে। নিশ্চয় অসম চৰকাৰে বা ভাৰত চৰকাৰে যিহেতু অসমত কেৱৰ বিৰোধী বহুত আন্দোলন কৰি আছে, বহুত দল সংগঠনে, ইহঁতৰ লগত আলোচনা বিলোচনা কৰিয়ে সেই কেপ কিন্তু আগবঢ়ে। উল্লেখযোগ্য যে কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও হাব্ৰুবিল স্থিত 100খন বিচনাযুক্ত RNB অসামৰিক চিকিৎসালয়ৰ নৱনিৰ্মিত ভৱনৰ মঙলবাৰে আধাৰশিলা স্থাপন কৰে বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ইৰাম শৰ্মিলাৰ প্ৰতিবাদ। আজি পুৱাই অৰুণাচলৰ ৰাজধানী ইটানগৰত প্ৰতিবাদ সাব্যস্ত কৰিলে শৰ্মিলাই। স্বামীৰ সৈতে একেলগে চিএবিৰ বিৰোধিতাৰে প্ৰতিবাদত বহে শৰ্মিলা। উল্লেখযোগ্য যে শৰ্মিলা 10 বছৰৰো অধিক কাল অনশনত বহি প্ৰতিবাদ সাব্যস্ত কৰা বিশ্বৰ একমাত্ৰ প্ৰতিবাদকাৰী। নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ পূৰ্বে উত্তৰ পূবৰ আইন শৃংখলাৰ বুজ ললে NSA অজিত ডোভালে। নতুন দিল্লীত অনুষ্ঠিত ৰাষ্ট্ৰীয় নিৰাপত্তাৰ উপদেষ্টাৰ বৈঠকত চিএবি গৃহীত হোৱাৰ পূৰ্বে উত্তৰ পূবত উদ্ভৱ হ'ব পৰা পৰিস্থিতিৰ বুজ ললে ডোভালে। বৈঠকত অংশগ্ৰহণ কৰিছিল চোৰাংচোৱা সংস্থাসমূহৰ মুৰব্বীৰ লগতে আছাম ৰাইফলছ অৰ্ধসামৰিক বাহিনীৰ মুৰব্বীও।
সিএবি বিরোধিতা করা দল সংগঠনের প্রতিক্রিয়ার বুঝ লয় দোভালে লগতে রাইজর প্রতিক্রিয়ার বিষয়েও পুঙ্খানুপুঙ্খক বুঝ লয় এন এস এ গড়াকিয়ে পরিবর্তনকামী সরকারে পরিবর্তন আনিব পরা নাই রাজ্যের কর্মসংস্কৃতির এতিয়াও রাজ্যের একাংশ বিষয়া কর্মচারী সময়মতে উপস্থিত নহয় কার্যালয়ত এনে এটা কার্যালয় দৃশ্যবন্দী হল নিউজ এইটিনের কেমেরাত যত দিনের 11 বজা পর্যন্ত কার্যালয়ত দেখা নগল অধিকাংশ কর্মচারীক পরিবর্তনকামী সরকারে 3টা বছর অতিক্রম করলে কিন্তু সলনি নহল রাজ্যের কর্মসংস্কৃতি এতিয়াও দিনের 11টা বজালেকে কার্যালয়ত উপস্থিত নহয় একাংশ কর্মচারী এই দৃশ্য কেমেরাত বন্দী হয়েছে হাইলাকান্দির জলসম্পদ বিভাগের কার্যালয় কার্যালয়ের ভিতর ভাগের দৃশ্য দেখাইছো নিউজ এইটিনের কেমেরাত বন্দী হয়েছে এই দৃশ্য এতিয়া দিনের 11 বাজি গল কিন্তু এই সময়লেকে উপস্থিত নহল কোনো এগারী কর্মচারী সংবাদ মাধ্যম উপস্থিত হওয়ার পিছতে লড়ালড়িক উপস্থিত হলহি 2 কর্মচারী 52 কর্মচারীর মাজত আহিল মাত্র 5 জনহে আনকি দিনের 11 বজালেকে কার্যালয়ত উপস্থিত নহল স্বয়ং কার্যবাহী অভিযন্তা রেজ্জাকুল হক আর এনে ধরনে এতিয়া চলিছে একাংশ সরকারি কার্যালয় আর একাংশ সরকারি কর্মচারী হাইলাকান্দির পর রাহুল চক্রবর্তী রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট বনরজার সুতে সেলফি শুনাত অবিশ্বাস্য যেন লাগিলেও এয়া 100% সঁচা এখন অভয়ারণ্যলৈ গলে আপুনিও বনরজার সুতে তুলিব পাৰিব এখন সেলফি সেলফির বাবে আপুনি ভ্রমণ করা গাড়ির কাষলে আহি পজ দিব বনরজায় এই বিশেষ অভয়ারণ্যখন কোত আছে জানিবলৈ চাওয়া হক আমার এই রিপোর্ট জঙ্গলৰ ৰজাৰ লগত সেলফি ফটোর বাবে পজ দিলে বনরজায় বনরজা কাহর পৰা চালে পর্যটকে এই দৃশ্য সতপুর টাইগার রিজর্টর জঙ্গলৰ মাজত জীপৰ ওপৰত পর্যটক অপেক্ষা বনরজালৈ কিছু সময়ৰ পিছতেই ওলাই আহিল বনরজা বনৰ পৰা ওলায়ে পর্যটকৰ কেমেৰাৰ ফালে চাই পজ দিলে বনরজায় ইচ্ছা মতে কেমেৰাত বনরজাক বন্দী করলে পর্যটকে মৰ হাঁহ কৰি এই পর্যটকে জঙ্গলত নিচেই কাষৰ পৰা বনরজাক চালে ইতিমধ্যে এই দৃশ্য ভাইরাল হৈ পৰিছে বিভিন্ন সোশ্যাল মিডিয়াত এই দৃশ্য হসংবাদৰ সতপুৰ টাইগাৰ ৰিজৰ্টৰ আকৌ এবাৰ চাওক এই দৃশ্য মাত্ৰ 10 খোজ আঁতৰৰ পৰা পর্যটকে প্ৰত্যক্ষ কৰিলে বাঘ উঠিলে বাঘৰ সৈতে সেলফি ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট চোকা অস্ত্ৰেৰে ডিঙিত আঘাত কৰি স্বামীক নৃশংসভাৱে হত্যা কৰিলে এগৰাকী মহিলাই স্বামীক হত্যা কৰাৰ এবছৰ পূৰ্বে নিজ পুত্ৰক হত্যাৰ চেষ্টা চলাইছিল মহিলাগৰাকী কোৰ্ট সংঘটিত হল এই চাঞ্চল্যকৰ ঘটনা চাবাহক ওৰাঙৰ নিচলামাৰী গাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড পত্নীৰ দাৰ্ঘাপত স্বামীৰ মৃত্যু দুই সন্তানৰ সন্মুখতে সংঘটিত হল জঘন্য হত্যাকাণ্ড প্রতি নিশা 4 বজাত মাতৃ রণচন্দ্রীর রূপ দেখি খিড়িকিরে পলাই বরপুত্রই বীভৎস ঘটনার কথা জানালেগৈ ওচর চুবুরিয়ার ঘটনাস্থলীত উপস্থিত হওয়া রাইজে পত্নীক করায়ত্ত করে চিকিৎসালয় লই গল স্বামী দেবেন নন্দক কালি দুজনে চিঁর বাকার ফলার সময়তে আমার ঘর ওসর মানুষ দুজনমান আহিলে আর দরজা ভাঙি সুমাই চালে যে পোয়ালি দুটা ভিতরত আসে পোয়ালিটা খিড়কি পালি জঁপিয়ায় পার হয়ে আর আমার গাঁর মানুষকিটাক মাতিলে ময়ও আহিলো লগতে চাও যে আমার মূর খুড়ার লড়া হয় মানে আমার ভাই বয়ারিজনে হেরি দাওয়ার কুঠার দিয়ে মারি গলত হেরি করেছিল রাইজে আটক করার পাছতে পটিয়ে দিলে চাঞ্চল্য করে দৃশ্য হয়ে আসলে তেতিয়া আমার কি ঝুঁক উঠিলে মই না জানো তা কাটি দিল আনকি কোনো ধরনের সংঘাত নথকার পাছতো স্বামীক হত্যা করার কথা স্বীকার করিলে মহিলাগৰাকীয়ে হত্যাকাণ্ডৰ পিছতেই ওৰাং আৰক্ষীয়ে গ্রেপ্তার করে হত্যাকারী ফুল মুন্ডার মানসিক ভারসাম্য হেরুয়ায় স্বামীক হত্যা করার কথা স্বীকার করেছে ঘাতক ফুল মুন্ডাই উল্লেখ্য যে এবছর পূর্বে নিজের পুত্রকো হত্যার চেষ্টা চলাইছিল এগারী মহিলায় ওদালগুড়ির পর রিপুণ জয়নাথ নিউজ 18 অসম নর্থ ইস্ট দিল্লী আরক্ষী